আজিৰ এই ভিডিঅ'টোত তোমালোকৰ প্ৰেক্টিচৰ বাবে ডিফাৰেন্সিয়েশ্যনৰ চেইন ৰুলৰ কেইটামান নিউমেৰিকেল প্ৰব্লেমছ লৈছোঁ। যদি চেইন ৰুলৰ ফাৰ্ষ্ট ভিডিঅ'টো তোমালোকে চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে, তাৰ পৰা চাই ল'ব পাৰা। ফাৰ্ষ্ট কুৱেশ্যনটো লৈছোঁ, ইয়াতে কৈছে ফাইণ্ড দ্য ডিৰাইভেটিভ। ফাংচনটো এনেকৈ দিয়া আছে y ইকুৱেলছ 4u স্কুৱেৰ্ড এণ্ড u ইজ ইকুৱেল টু 8x প্লাছ 2। মানে ইয়াতে ৰ ভেলু ডিপেণ্ডেণ্ট হ'ব ইউৰ ভেলুৰ ওপৰত, আকৌ ইউৰ ভেলু ডিপেণ্ডেণ্ট হয় এক্সৰ ভেলুৰ ওপৰত। ডেট মিনছ ৰ ভেলু আল্টিমেটলি এক্সৰ ভেলুৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব। চ' আমি লিখিব লাগিব dy বাই dx। কিন্তু চোৱা, যদি ইয়াতে ইউৰ ঠাইত এক্স থাকে আৰু ইয়াতে এক্সৰ ঠাইত যদি ইউ থাকে তেনেহ'লে আমি লিখিব লাগিব dy বাই du। তেনেকুৱা কেছত ৰ ভেলু আল্টিমেটলি ডিপেণ্ডেণ্ট হ'ব ইউৰ ভেলুৰ ওপৰত। চ' ইয়াতে যি দিয়া আছিল সেইখিনি লিখি দিছোঁ। নাও চেইন ৰুলৰ ফৰ্মুলাটো কি আছিল যে dy বাই du ইনটু du বাই dx। ডেট মিনছ আমি এই দুটা ডিৰাইভেটিভছ উলিয়াব লাগিব। চ' ফাৰ্ষ্টতে dy du উলিয়াই লওঁ। dy du ইজ ইকুৱেল টু d বাই du, y মানে কি দিয়া আছে 4u স্কুৱেৰ্ড। কিমান হ'ব ইয়াৰ ডিৰাইভেটিভ উইথ ৰেচপেক্ট টু u 8u। চ' ইয়াৰ ভেলু উলিয়ালো। এতিয়া উলিয়াব লাগিব du dx। du dx d বাই dx, u মানে দিয়া আছে 8x প্লাছ 2। 8xৰ ডিৰাইভেটিভ 8 আৰু 2ৰ ডিৰাইভেটিভ 0। চ' ৰিকুৱায়াৰ্ড দুয়োটা ডিৰাইভেটিভছ পাই গ'লো। ইয়াৰ ভেলু 8u ইনটু ইয়াৰ ভেলু 8, 64u। নাও ইউৰ ভেলুটো ছাবষ্টিটিউট কৰি দিয়া। ইউৰ ভেলু দিয়া আছিল 8x প্লাছ 2। চ' এই ফাংচনটোৰ ৰিকুৱায়াৰ্ড ডিৰাইভেটিভ পালোঁ এইটো। তোমালোকে এইটো ইনটু কৰি আকৌ চিম্প্লিফাই কৰি দিব পাৰা। এইটো প্ৰব্লেমত যিটো আমাৰ ফাংচন দিয়া আছিল সেইটো যদি এনেকৈ থাকে, ফৰ এক্সাম্পল আমাক ইয়াতে ইউ দিয়া নাই, ইয়াতে ইউৰ ভেলু যিমান হয় সেইটো ডাইৰেক্টলি দিয়া আছে, ডেট ইজ 8x প্লাছ 2 পাৱাৰ 2 এনেকৈ ছাপ'জ দিয়া আছে। তেতিয়া আমি সলিউশ্যনত কি কৰিব লাগিব, এই যিটো ইনাৰ পাৰ্ট তাৰ ভেলুটো ইউ বুলি ধৰি কৰিব লাগিব। চ' নেক্সট প্ৰব্লেমটোলৈ গৈছোঁ। ইয়াতে দিছে y ইকুৱেলছ x স্কুৱেৰ্ড প্লাছ 5x প্লাছ 6 হোল স্কুৱেৰ্ড। ডেট মিনছ এইটো পাৱাৰ অফ এ ফাংচন ফৰ্মত আছে। আমি কি কৰিম, এই ইনাৰ পাৰ্টটো ইউ বুলি ধৰিম। চ' লেট ইউ ইকুৱেলছ x স্কুৱেৰ্ড প্লাছ 5x প্লাছ 6। আমাক ফৰ্মুলাত কি লাগিব চাই লোৱা, dy বাই dx ইকুৱেলছ dy বাই du ইনটু du বাই dx। ইয়াৰ ভেলুটো ফাৰ্ষ্টতে উলিয়াই লওঁ, ডেট ইজ ডিৰাইভেটিভ অফ ইউ উইথ ৰেচপেক্ট টু এক্স। ইয়াৰ পৰা আমি উলিয়াই ল'ব লাগিব। Therefore du dx ইজ ইকুৱেল টু, ইয়াৰ ডিৰাইভেটিভ কিমান হ'ব ভাবা, x স্কুৱেৰ্ডৰ ডিৰাইভেটিভ 2x আৰু 5xৰ ডিৰাইভেটিভ 5। চ' এই ভেলুটো পালোঁ। এতিয়া উলিয়াম dy বাই du। dy বাই du ইকুৱেলছ d বাই du, y মানে কি আছিল এই ফাংচনটো, বাট আমি ইয়াক কি বুলি ধৰিলোঁ, ইউ বুলি ধৰিলোঁ। চ' y ইকুৱেলছ ইউ স্কুৱেৰ্ড। চ' yৰ ঠাইত ইয়াতে লিখি দিম ইউ স্কুৱেৰ্ড। চ' ডিৰাইভেটিভ অফ ইউ স্কুৱেৰ্ড উইথ ৰেচপেক্ট টু ইউ 2u। চ' ইয়াৰ ভেলুটো পালোঁ। এতিয়া আমি লিখিম যে dy dx ইজ ইকুৱেল টু dy du পালোঁ 2u ইনটু du dx পাইছিলোঁ 2x প্লাছ 5। নাও 2 ইনটু ইউৰ ঠাইত ইউ মানে কি ধৰিছিলোঁ লিখি দিব লাগিব।
x squared plus 5x plus 6 আৰু লাষ্টত 2x plus 5 আনসাৰটো মই এইখিনিতে ৰাখি দিছো তোমালোকে আৰু সিম্পলিফাই কৰি দিব পাৰা কেতিয়াবা কিছুমান ডাঙৰ প্ৰবলেমৰ ভিতৰত আমি এনেকে চেইন ৰুল এপ্লাই কৰিব লগা হ'ব পাৰে তেতিয়া ইমান দীঘলকে নকৰি এটা শৰ্টকাটো এপ্লাই কৰি দিব পাৰি তাক মই তৎক্ষণাত দেখুৱাই দিছো ইয়াতে এই ফাংচনটোৰ ডেৰিভেটিভ উলিয়াব লাগে সো dy dx পাৱাৰত থকা 2 আগত লৈ আহা 2 দেন ইয়াতে যি আছে সেইখিনি লিখি দিয়া x squared plus 5x plus 6 দেন আমি মাল্টিপ্লাই কৰিব লাগিব এইখিনিক এই ইনাৰ পাৰ্টটোৰ ডেৰিভেটিভেৰে that is d by dx x squared plus 5x plus 6 ইয়াৰ ডেৰিভেটিভ কিমান হ'ব উলিওৱা 2x plus 5 তো এইমাত্ৰ আমি যিটো আনসাৰ পাইছিলো সেইটোৱে এইটো সো কিছুমান ডাঙৰ প্ৰবলেমৰ ভিতৰত চেইন ৰুল এপ্লাই কৰিব লগা হলে ডাইৰেক্টলি এনেদৰে কৰি দিলে হ'ল এতিয়া আমি থাৰ্ড প্ৰবলেমটোলৈ গৈছো ইয়াতে দিছে y equals under root 2x to the power 4 minus 5x plus 9 এই ইনাৰ ফাংচনটো ধৰিব লাগিব u বুলি so let u equals 2x to the power 4 minus 5x plus 9 ইয়াৰ ডেৰিভেটিভ উলিয়াই দিয়া du ভেৰিয়েবল কি আছে ইয়াতে x so du by dx is equal to এতিয়া চোৱা 2x to the power 4 ইয়াৰ ডেৰিভেটিভ কিমান হ'ব 8x cubed then 5x ৰ ডেৰিভেটিভ 5 ফৰ্মুলাত কি লাগে সেই বস্তুটো চোৱা যে dy by dx is equal to dy by du into du by dx আমি এইমাত্ৰ du by dx তাৰ ভ্যালু উলিয়ালো এতিয়া উলিয়াব লাগিব dy du differentiating y with respect to u ইয়াতে y মানে কিমান হ'ব y মানে আমি এই গোটেইখিনি ইয়াতে লিখি দিব নোৱাৰো কাৰণ আমি ডিফাৰেন্সিয়েট কৰি আছো with respect to u that means ইয়াতে u থাকিব লাগিব এইখিনি পৰচন এই ইনাৰ পাৰ্টটো আমি কি লৈছিলো u লৈছিলো সো y ৰ ঠাইত লিখি দিম under root u equals d by du root over u মানে কি যে u to the power half এতিয়া পাৱাৰ ফাংচন ৰুলটো এপ্লাই কৰিব লাগিব হাফ আগত আহিব then u to the power half minus 1 u to the power কিমান হ'ব minus half আকৌ a to the power minus m is equal to কি হয় so 1 over a to the power m হয় so u to the power minus half তাক কেনেকৈ লিখি দিব লাগিব যে 1 divided by u to the power half 1 over 2 into আকৌ u to the power half মানে কি u to the power half root over u তেনেকৈ লিখি দিব লাগিব so dy du ৰ ভ্যালু dy du ৰ ভ্যালু পালো 1 by 2 root u তোমালোকে ইকুৱেল চিম্বলৰ তলে তলে ইকুৱেল দি যাবা তেতিয়া বহিখন চাওতে সুবিধা হয় মই এটা জাগা কম আছে বাবে লেফটত লিখি দিছো dy du পালো 1 by 2 root u আকৌ du dx 8x cubed minus 5 ইউৰ ভ্যালুটো ইয়াতে সাবস্টিটিউট কৰি দিব লাগিব ইউ মানে কিমান ধৰিছিলো এইখিনি 2x to the power 4 minus 5x plus 9 so এইটো হৈছে আমাৰ required derivative এতিয়া আমি নেক্সট প্ৰবলেমটোলৈ গৈছো ইয়াতে ফাংচনটো দিয়া আছে y equals log x squared minus 5x plus 15 that is এই ফাংচনটো log u ফৰ্মত আছে ইয়াতে আমি কি কৰিম যে এই ইনাৰ পাৰ্টটো u বুলি ধৰিম so let u equals
x squared minus 5x plus 15. ইয়াৰ ডেৰিভেটিভ উলিয়াই দিয়া du dx. x squared ডেৰিভেটিভ 2x, 5x ডেৰিভেটিভ 5. ফৰ্মুলাত আমাক কি লাগিব যে dy dx equals dy du into du dx. du dx ৰ ভ্যালু পাই গলো, ইয়াৰ ভ্যালু পাই গলো। এতিয়া dy du ৰ ভ্যালু উলিয়াম। y মানে হ'ব log u, log u। log x ৰ ডেৰিভেটিভ কিমান হয় যে 1 by x, so log u ৰ ডেৰিভেটিভ with respect to u 1 by u। so ফৰ্মুলাত ৰিকুৱায়াৰ হোৱা দুয়োটা ডেৰিভেটিভ পাই গলো। dy du 1 by u into du dx 2x minus 5, 2x minus 5 over u। u ৰ ভ্যালুটো সাবস্টিটিউট কৰি দিয়া x squared minus 5x plus 15. so এইটো হৈছে আমাৰ required answer। next আৰু এটা problem লৈছো। ইয়াতে দিছে y equals log of x squared minus 2x whole squared। এই inner part to u বুলি ধৰা। therefore du dx equals ইয়াৰ ডেৰিভেটিভ 2x আৰু 2x ৰ ডেৰিভেটিভ 2। ফৰ্মুলাত লাগিব dy dx equals dy du into du dx। du dx উলিয়ালো, এতিয়া উলিয়াব লাগিব dy du। y মানে কি ল'ব লাগিব log u squared, কাৰণ আমি with respect to u কৰি আছো। log u squared। এইখিনি আকৌ কেনেদৰে লিখিব পাৰি ভাবা। log of x to the power n, ইয়াক কেনেকৈ লিখিব পাৰি যে n আগত আহি যাব n log of x। so ইয়াতে পাৱাৰত আছে 2, ই আগত আহি যাব 2 then log of u। এতিয়া এইখিনিৰ ডেৰিভেটিভ উলিয়াবৰ বাবে কনষ্টেন্ট মাল্টিপল ৰুল আৰু লগাৰিদমিক ফাংচন ৰুল এপ্লাই কৰিব লাগিব। 2 আগত আহি যাব then d by du log u, 2 into log u ৰ ডেৰিভেটিভ with respect to u 1 by u। so আমি পালো 2 divided by u। so dy du ৰ ভ্যালু এইটো ইয়াতে লিখি দিম 2 divided by u into du dx 2x minus 2। নিউমাৰেটৰত হ'ব 4x minus 4 divided by u। u মানে লৈছিলো x squared minus 2x। so এইটো হৈছে আমাৰ required derivative। question number 6 ত দিছে y equals 1 over log x। so let u equals log x, therefore du dx equals log x ৰ ডেৰিভেটিভ কিমান 1 by x। ফৰ্মুলাটো লিখি থৈ দিয়া dy dx equals dy du into du dx। du dx উলিয়ালো, এতিয়া dy du। y ৰ জাগাত কি লিখিম 1 divided by u। 1 by u ইয়াক এনেকে লিখিম যে u to the power minus 1। power rule use কৰিম minus 1 আগত then u to the power minus 1 minus 1 কিমান হ'ব minus 2। so minus 1 into u to the power minus 2 is equal to 1 over u squared।
So minus 1 divided by u squared. ইয়াৰ ঠাইত লিখি দিব লাগিব minus 1 over u squared into du dx আছিল 1 by x. 1 over x into u squared. u মানে কি লৈছিলো? log x. uৰ ঠাইত লিখিম log x. আৰু পাৱাৰত কিমান আছে 2. So log x whole squared. ইয়াতে যদি ব্ৰেকেট ইউজ নকৰা তেনেহলে ভুল হৈ যাব। ব্ৰেকেট দিব লাগিব। নেক্সট আৰু এটা প্ৰব্লেমলৈ গৈছো। ইয়াতে দিছে y equals e to the power 2x squared plus 7. ইয়াতে এই পাৰ্টটো আমি u ধৰিম। u equals 2x squared plus 7. লগে লগে ইয়াৰ ডেৰিভেটিভ উলিয়াই দিয়া। du dx is equal to 4x. Then উলিয়াব লাগিব dy du. d by du. y মানে হ'ব e to the power u. e to the power u. e to the power x or derivative কিমান হয়? e to the power x এ হয়। So e to the power u তাৰ derivative with respect to u e to the power u এ হ'ব। এতিয়া chain rule ৰ ফৰ্মুলা বহাই দিয়া। Therefore dy dx is equal to dy du into du dx. dy du পালো e to the power u. du dx 4x. So 4x e to the power u. uৰ ভ্যালু সাবস্টিটিউট কৰি দিয়া। u মানে লৈছিলো 2x squared plus 7. 2x squared plus 7. এইটো কোৱেশ্যনত দিছে y equals e to the power x squared minus 2x plus 6 whole to the power 4. ইয়াতে এই গোটেই পৰ্চনটো আমি u ধৰিব লাগিব। So let u equals x squared minus 2x plus 6 whole to the power 4. Therefore du dx. ইয়াৰ ডেৰিভেটিভ কেনেদৰে উলিয়াম ভাবা। আমাৰ চেইন ৰুলৰ মেইন ফৰ্মুলাটো হৈছে dy dx is equal to dy du into du dx. So আমি উলিয়াব যাই আছো du dx, that is এই পাৰ্টটো। কিন্তু আমি এইখিনিৰ ভ্যালু উলিয়াবৰ বাবে আকৌ চেইন ৰুল এপ্লাই কৰিব লাগিব। কাৰণ এইখিনি পাৰ্ট পাৱাৰ অফ এ ফাংচন ফৰ্মত আছে। ইয়াৰ ডেৰিভেটিভ কেনেদৰে উলিয়াম যে 4 আগত আহিব, then x squared minus 2x plus 6 পাৱাৰত 1 কমি যাব, then ইয়াৰ লগত মাল্টিপ্লাই হ'ব এই ইনাৰ পাৰ্টটোৰ ডেৰিভেটিভেৰে। x squaredৰ ডেৰিভেটিভ 2x আৰু 2x ৰ ডেৰিভেটিভ 2। that is আমি এই পাৰ্টটোৰ ভ্যালু পালো। এতিয়া উলিয়াম dy du। dy du y মানে আমি কিমান লম e to the power u। কাৰণ এই গোটেই পাৱাৰটো আমি u বুলি ধৰিছিলো। e to the power u ৰ ডেৰিভেটিভ with respect to u e to the power u। এতিয়া এই ফৰ্মুলাটোত বহাই দিয়া dy du e to the power u into ইয়াৰ ভ্যালু এইখিনি যে 4x squared minus 2x plus 6 whole to the power 3, then 2x minus 2. e থাকা পাৰ্টটো লাষ্টত বহাই দিলে হ'ল। So 4 into x squared minus 2x plus 6 power 3 2x minus 2, then e to the power u into e to the power u মানে আছিল x squared minus 2x plus 6 whole to the power 4. So এইটো হৈছে আমাৰ আনসাৰ। Question number 9 দিছে y equals e to the power log of x cubed plus 1. ইয়াতে আমি কোনখিনি পাৰ্ট u ধৰিম আৰু এই গোটেই ফাংচনটোৰ ডেৰিভেটিভ কেনেদৰে উলিয়াম। এই প্ৰব্লেমটোৰ সলিউশন আমাৰ এই নেক্সট ভিডিঅ'টোত কৰি থৈ দিয়া আছে, তাতে ক্লিক কৰি চাব পাৰা।